বিচাৰিছিলোঁ সেই সময়তো এটা সংকট যে যোৰহাট পাম নে কলিয়া বৰপাক দাদা আপোনাৰ ওচৰত আহিবলৈ বিচাৰোঁ মইতো তেওঁক সদায় সন্মান কৰোঁ তেওঁ মোক কিয়নো বেয়া পায় মই নাজানো কিয় মইতো সদায় সন্মান কৰোঁ মই তেওঁৰ ওচৰত গৈ সুধিলোঁ যে মই ক'ত উঠিলে ভাল যোৰহাট উঠিলে ভাল হ'ব নে কলিয়াবৰ উঠিলে ভাল সেই সময়ত তেওঁ কৈছে তুমি যোৰহাট উঠিলে ভাল কিন্তু মোক ক'লোঁ তেতিয়া আমাৰ প্ৰয়াত বিজয়কৃষ্ণ সন্দিক ছাৰ তেওঁ বিচাৰি আছে সেই কথাটো তেওঁ ভালকে মোক পিছত নুবুজালে আৰু ক'ৰবাত মই যিহেতু তেওঁ বিভাজনৰ ৰাজনীতি এক্সপাৰ্ট দুজনৰ মাজত কেনেকৈ ফাঁক এটা আনিব পাৰে তাত এক্সপাৰ্ট সেই পৰামৰ্শ পিছতো কিবা এটা আছে নেকি বিকজ সেই প্ৰশ্ন উত্তৰ যদি এটা নিদিলোঁ তেতিয়াই মোৰ অলপ সন্দেহ হ'ল যে গোটেই কথাখিনি ক'লে আজিৰ তাৰিখত আপোনাৰ কোৱা সেই কিয় আনিলোঁ যে যোৰহাট লোকসভাৰ মই সেই সময়ৰ পৰা বহুত মানুহৰ লগত চিনাকি হ'ল সোণাৰী আমাৰ মাহমৰা আমাৰ থাওৰা আৰু বিভিন্ন সময় দলে মোক নেতৃত্ব মোক দি নিৰ্দেশ দিয়ে যে আমি বিভিন্ন আমাৰ দেউৰী কাউন্সিল ইলেকশ্যন মিচিং কাউন্সিল ইলেকশ্যন ভ্ৰমণ কৰিব লাগে ভালো জোৰণ ন্যায় যাত্ৰা হৈ গ'ল আমাৰ নিজৰ যাত্ৰা হৈ গ'ল তো অলপ যথেষ্ট মই চিনাকি যোৰহাটৰ লৈ মোৰ এটাহে মই কথা ক'বলৈ বিচাৰিছোঁ যে আমাৰ তেওঁলোকে পাৰ্লিয়ামেণ্টৰ ভিতৰত এটা শক্তিশালী খণ্ড বিচাৰে প্ৰত্যেক সমষ্টি বিচাৰে কিন্তু যোৰহাটৰ ৰাইজৰ এটা বিশেষ এটা আৱেগ এটা আছে যে তেওঁ যি সমষ্টিৰ পৰা বিজয়কৃষ্ণ সন্দিক ছাৰ গৈ কেন্দ্ৰীয় মন্ত্ৰী হ'ল যি সমষ্টিৰ পৰা আপোনালোকৰ আপুনি কোৱাৰ দৰে প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱ হ'ল তেওঁৰ শক্তিশালী প্ৰতিনিধি বিচাৰে আৰু সেই আৱেগটো মই বুজি পাইছোঁ কিন্তু বৰ্তমান যিগৰাকী সাংসদ তপন গগৈ তপন গগৈৰ সৈতে আপুনি আপোনাৰ কেনেকুৱা ব্যক্তিগত সম্পৰ্ক কেনেকুৱা কাৰণ আপুনি তেওঁ সাংসদ আছিলে আপুনি সাংসদ আছিলে ব্যক্তিগত সম্পৰ্ক কেনেকুৱা আপোনাৰ চবৰ লগত ভাল তপন গগৈ ডাঙৰীয়া মোৰ আগত ইয়াৰ পূৰ্বে মোক সুধিছিলে যে গৌৰৱ যোৰহাটলৈ আহিবা নেকি মই তেওঁ কৈছোঁ দাদা মই নাজানো তেওঁক বাৰম্বাৰ মোক সুধি থাকে যোৰহাট আহিবা নেকি মোৰ দাদা মই সঁচাকৈ মই ক'ব মই নাজানো এজন চেনেলৰ মালিকক পাইছিলোঁ মই যি ফ্লাইটত মই দিল্লীত তিনিদিন আগত গ'লোঁ তেওঁ সুধিছিলে কি কাইলৈ কি হ'ব আমাৰ চি চি মিটিং 11 তাৰিখে হ'ল মই 10 তাৰিখে মই 11 তাৰিখে দিল্লীত গৈ পালোঁ মোৰ মাকৰ কিবা চেক আপ কৰিবলৈ আছে মই তেতিয়াও ক'লোঁ মই নাজানো তো মোৰ চবৰ প্ৰতি মোৰ এটা সন্মান আছে ভাল মই শ্ৰদ্ধা কৰোঁ তেওঁলোকে সকলোৱে এটা খুব ৰাজনৈতিক দীঘলীয়া এটা যাত্ৰা অতিক্ৰম কৰি তেওঁলোকে আহিছে চবৰ প্ৰতি সন্মান মই যোৰহাটৰ ৰাইজৰ ওপৰত বিশ্বাস মই এই নিৰ্বাচনৰ প্ৰণয়তা আপুনি চাব মই নিজৰ ৰাজনৈতিক বিৰোধী তপন গগৈ ডাঙৰীয়াৰ বিৰুদ্ধে এটা শব্দ মই নকওঁ এইটো মই প্ৰণ লৈছোঁ তেওঁ মোৰ কৈ জ্যেষ্ঠ তেওঁ এটা আন্দোলনৰ পৰা আহিছে মই তেওঁৰ বিৰুদ্ধে এটা কথাও মই ক'বলৈ বিচাৰোঁ নে মই তেওঁক যথেষ্ট সন্মান কৰোঁ মোৰ ফালৰ পৰা শুভেচ্ছা থাকিল যাতে মই আনকে যদি মই ৰাস্তাত ক'ৰবাত পাওঁ মই তেওঁৰ আশীৰ্বাদ বিচাৰিম আৰু নিশ্চয় আজি তেওঁ অসুস্থ সকলে দেখিছে তেওঁ সুৰা আৰোগ্যৰ বাবে মই কামনা কৰিছোঁ কিন্তু তপন গগৈয়ে সংসদত বৰ বিশেষ মাত মতা নাছিল বুলি অভিযোগ আছে বহুতে ক'ব বিচাৰিছে যে নিবুকা সাংসদ বনাম সক্ৰিয় সাংসদ আপুনি যথেষ্ট তৎপৰতা আছিলে আপোনাৰ দেখিছে ৰাইজে সেই কথাটো কিবা আপুনি উল্লেখ কৰিব পাৰে আপোনাৰ বিজেপি দলটোৱে তেনেকুৱা এজনো আপোনাৰ নাম কিয় লৈছে কোনজন সাংসদ বিজেপি দলৰ সাংসদজনে তাত পাৰ্লিয়ামেণ্টৰ সদনৰ ভিতৰত নিজৰ হৈ সমষ্টি হৈ মাত মাতিছে এইটো গোটেই আৰু এইটো বিজেপি দলৰ মই তেওঁ মাত মাতিবলৈ বিচাৰিলেও তেওঁলোকে বিজেপি দলৰ সুবিধা নাপায় এটা সৰু উদাহৰণ দিছোঁ আপুনি ক'লে যোৱা বছৰ মণিপুৰৰ সম্পৰ্কত এটা অনাস্থা প্ৰস্তাৱ আনিলোঁ সেই যে চৰ্চা হ'ল প্ৰায় 2 দিনৰ চৰ্চা তাত আপোনালোকে বিশ্বাস কৰক বিজেপিয়ে নিজৰ মণিপুৰৰ 2জন সাংসদক ক'বলৈ নিদিলে যি মণিপুৰ বিষয় লৈ গোটেই দেশ আজি আৱেগিক হৈ আছে সেই সদনৰ ভিতৰত সেই মণিপুৰৰ 2জন প্ৰতিনিধি বিজেপিৰ প্ৰতিনিধিজনক যিজন তাৰ ভিতৰত এজন মন্ত্ৰীও হৈ আছে ফৰেন এফেয়াৰ্ছৰ MOS জুনিয়ৰ MOS মিনিষ্টাৰ অফ ষ্টেট তেওঁক ক'বলৈ নিদিলে সেইটো বিজেপি দলৰ এটা নীতি যে তেওঁলোকৰ কণ্ঠটো মানে লুকাই ৰাখে বা স্থগিত কৰি ৰাখে ক'বলৈ নিদিয়ে আৰু সেইটোৱে মই দুঃখিত যে বিজেপি দলটো তেওঁলোকে যিদৰে ব্যৱহাৰ কৰে আজি সমাজটো তেনেকৈ ব্যৱহাৰ কৰিবলৈ বিচাৰিছে সাংবাদিকসকলে প্ৰশ্ন কৰিব নোৱাৰে ছাত্ৰসকলে আন্দোলন কৰিব নোৱাৰে ৰাজনৈতিক দলে সভা আয়োজন কৰিব নোৱাৰে মহিলাখিনি বেলেগ দলৰ নেতাৰ ওচৰলৈ যাব নোৱাৰে নিজৰ দলটোক যিদৰে তেওঁলোকে নিয়ন্ত্ৰণ কৰিছে আজি সমাজটো তেওঁলোকে নিজৰ ৰাইজে যে ৰজা ৰাইজক ৰজা ভবাই নাই
ভাবিছে তেওঁলোকে নিজে ৰজা, ৰাইজ তেওঁলোকৰ তলত, আৰু ৰাইজক যে তেওঁলোকে নিৰ্দেশহে দিব, আমাৰ কাৰণে ৰাইজ ৰজা, তেওঁলোকৰ কাৰণে তেওঁ নিজেহে ৰজা। এই যে ৰজাৰ অহংকাৰ, ৰামায়ণৰ আজিকালি কথা খুব চলে। কাৰণ আপুনি আপুনি আৰু এটা কথা কোৱা মন পৰে, লোকসভাত আপুনি কৈছিলে যে ৰজাৰ প্ৰৱেশ, যেতিয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী লোকসভাত প্ৰৱেশ কৰে, মই আপোনাৰ ভাষণ শুনিছিলোঁ এই ভাষণটোত, আপুনি কৈছিলে ৰজাৰ প্ৰৱেশ, আপোনাৰ সেই সময়ত লোকসভাৰ অধ্যক্ষৰ লগতো আপোনাৰ বাক বিতণ্ডা হৈছিলে সম্বিৰাৰ সৈতে, কি ক'ব বিচাৰিব গোটেই কথাটো? এইটো মই কৈছোঁ, সেইটো এইটো বিজেপি দলৰ মনোভাৱ, তেওঁলোকে লোকতন্ত্ৰ য'ত ৰাইজৰ প্ৰশ্ন সোধা অধিকাৰ, এইটো নৈতিক অধিকাৰ, সাংবিধানিক অধিকাৰ, এইটো আমাৰ এটা সম্পদ, যে এজন ব্যক্তি আটাইতকৈ শক্তিশালী সাংবিধানিক পদত থাকিব পাৰে, কিন্তু ৰাইজৰ সন্মুখত দায়িত্ব সহকাৰে ৰাইজৰ প্ৰশ্নৰ উত্তৰ দিব লাগিব। আজিৰ তাৰিখত প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া এটাও সংবাদমেল কৰা নাই। আজিৰ তাৰিখত প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া সদনৰ ভিতৰত কোনো প্ৰশ্ন উত্তৰে দিয়া নাই। ইয়াৰ পূৰ্বে এনেকুৱা আমি ইতিহাস দেখাই নাই, নজি নাছিল, এনেকুৱা নাই, মানে কোনো প্ৰশ্ন উত্তৰ দিয়াই নাই। নিজৰ বিভাগ এটা থাকেতো, পি এমৰ এটা বিভাগ থাকে, তেওঁলোকৰ কোনো উত্তৰে দিয়া নাই। তো তেওঁ নিজকে ৰজাই ভাবে যে যদি আমাক সন্মান নিদিয়ে, সাংবাদিকসকলৰ প্ৰশ্ন সন্মান নিদিয়ে, তেওঁ নিজে মতে যেতিয়া মন কী বাত ক'ব লাগিব ক'ব, নিজৰ যেতিয়া ব্যক্ত কৰিব লাগে ক'ব, কিন্তু তেওঁৰ যে এটা দায়িত্ব আছে সেইটো তেওঁলোকে গ্ৰহণ নকৰে। মানে ক'ৰবাত একনায়কত্ববাদৰ ফালে আগবাঢ়ি গৈ আছে নিশ্চয়। মই ভাবিছোঁ তেওঁলোকে যে বৰ্তমান বিজেপিৰ নেতৃত্ব, বৰ্তমানো কৈছোঁ যে বৰ্তমান বিজেপিৰ নেতৃত্ব ৰাছিয়াত যিদৰে এজন শক্তিশালী ব্যক্তি আছে, আৰু এজন কোনোবা বিৰোধী হ'লে জেললৈ পঠাই দিয়ে আৰু সদায় জেলতে থাকে, তেনেকুৱা এটা পৰিৱেশলৈ গৈছে ৰাছিয়াত। আপোনালোকে দেখা পাব কিছুমানহে কোম্পানীহে লাভান্বিত হৈছে, আমাৰ ইকনমিটোৰ ভিতৰত চবৰ উদয় হোৱা নাই, কিছুমান কোম্পানী লাভ হৈছে, তেনেকুৱা তেওঁলোকে চলাই গৈছে। লাহে লাহে চাইনা যেনেকৈ কিবা এটা চৰকাৰী পদত পদবী পাবলৈ হ'লে কমিউনিষ্ট পাৰ্টি মেম্বাৰ হ'ব লাগিব। আজিওতো দেখিছোঁ আমি ইউনিভাৰ্চিটিৰ ভিতৰত ভাইচ চাঞ্চেলৰ, আৰ এছ এছ মেম্বাৰ নহ'লে ভাইচ চাঞ্চেলৰ হ'ব নোৱাৰে। আজিৰ তাৰিখত ভাইচ চাঞ্চেলৰ আপোনালোকে মন কৰিব, আপোনালোকৰ তেওঁলোকৰ মেৰিট কিমান আছে নাজানো, কিন্তু বহুতৰ আমাৰ ষ্টুডেণ্টছৰ অভিযোগ যে আৰ এছ এছ এপইণ্টেড ভাইচ চাঞ্চেলৰ সোমোৱাৰ পিছত গোটেই ইউনিভাৰ্চিটিৰ পৰিৱেশটো বেয়া হৈ গৈছে।